ये डिम्पू है ना या इज वेरी पॉपुलर भाई, अगर तुम सुन रहे हो तो या तुमको तो मैं खोज रहा हूँ। हाँ आ जाओ कभी ना कहो, हाँ प्लीज कम, आई एम सर्चिंग फॉर यू, बिल्कुल फॉर लाइक यू नो लाइक हे दोस्तों। हाँ सो आई वुड लाइक टू लिसन टू योर हे दोस्तों, यस हाँ लाइक आई लाइक टू लिसन टू इट, रियली नाइस। कीप गोइंग ब्रदर, कीप गोइंग। হেল্ল' গাইজ, কি খবৰ গাইজ? আজি আমি কথা পাতিম আই পি এছ আনন্দ মিশ্ৰ ছাৰ আৰু লগতে ডিম্পু বৰা ৰিলেটেড। তো আনন্দ মিশ্ৰ ছাৰ কোনে আপোনালোকে জানে, তো তেখেতে ডিম্পু বৰাক কি কৈছে ইনভাইট কৰিছে। আচলতে দা নৰ্থ ইষ্ট জাৰ্নেল নামৰ এটা পৰ্টেল চেনেল থাকে, মই ফেচবুকত পাইছিলোঁ। তো তেখেতৰ এটা ইণ্টাৰ ভুল আছিল দা নৰ্থ ইষ্ট জাৰ্নেল নামৰ সেই চেনেলটোত, আৰু তাত সোধা আছিল তেখেতৰ অসমীয়া ফেভাৰেট ইউটিউবাৰ কোন, আৰু তাত তেখেতে কৈছিল যে ডিম্পু বৰা নাম লৈছিল আৰু লগতে ডিম্পু বৰাক ইনভাইটো কৰিছে। তো আহক আমি সৰু ক্লিপ এটা চাই লওঁ, আৰু লগতে যদি সম্পূৰ্ণ ইণ্টাৰভিউ ভিডিঅ'টো আমি আপোনালোকে চাব বিচাৰে, ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাত গৈ চাই লওক। एक बहुत ही फेमस यूट्यूबर की तरफ से आपसे ये प्रश्न आया है सर आपके लिए कि आपके कोई फेवरेट यूट्यूबर, असम के कोई फेवरेट यूट्यूबर है क्या? एंड मैं नाम जरूर मेंशन करूंगी उनका जिन्होंने भी एक प्रश्न पूछा है। बट डिम्पू है ना यस सर, और ये प्रश्न उन्होंने ही पूछा है सर। या ही इज वेरी पॉपुलर भाई, अगर तुम सुन रहे हो तो या तुमको तो मैं खोज रहा हूँ। हाँ आ जाओ कभी ना कहो, हाँ प्लीज कम, आई एम सर्चिंग फॉर यू, फॉर लाइक यू नो लाइक हे दोस्तों। हाँ सो आई वुड लाइक टू लिसन टू योर हे दोस्तों, बिल्कुल हाँ लाइक आई लाइक टू लिसन टू इट, रियली नाइस। कीप गोइंग ब्रदर, कीप गोइंग। খুবেই ভাল লাগে যেতিয়া এজন ইউটিউবাৰক ইমান ডাঙৰ ডাঙৰ মানুহে ইমানখিনি প্ৰাধান্য দিছে আৰু নিজে ইনভাইট কৰিছে। তো গাইছ, এতিয়া আমি কথা পাতিম কংকন তালুকদাৰ ফাৰ্ষ্ট টিম নেক্সট লেভেল। তো ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক জনাইছিলোঁ কি কাজিয়াখন কেনেকুৱা হৈছিল, কিন্তু কংকন তালুকদাৰে আৰু এটা আপডেট দিছে যে কংকন তালুকদাৰক ৰিপ বুলি কৈ কেনে কি কৰিব পাৰিছে, বহুতক ষ্টেটাছ দিব দিয়া বুলি কৈছে, আৰু এটা ভইচ ৰেকৰ্ডিঙো দিছে, আপলোড কৰিছে ইনষ্টাগ্ৰামত। তো সেই ভইচ ৰেকৰ্ডিংটো আমি শুনি লওঁ। আপোনালোকে শুনিলে এইটো এটা ভইচ নোট আছিলে গ্ৰুপ এটা, আৰু গ্ৰুপটোৱে মোৰ কথা খুব কৈ আছে, আৰু মই আপোনালোকক এটা কথাই কওঁ, মোক বাৰু ৰেষ্ট ইন পিচ বুলি ক'ব খুজিছে, কিন্তু মই এনেকুৱা নেগেটিভিটি নকৰোঁ। আপোনালোকক যোনে মানে এইবোৰ ফাটকাই আছে, তো মই সিহঁতক গোটেইখিনিকে মই এটা কথাই ক'ম যেন আপোনাৰ লগত আপোনাৰ পৰিয়ালক যেন দীঘল আয়ুস দিয়ে ভগৱানে, তাৰে প্ৰাৰ্থনা কৰিছোঁ। আৰু লাভ ইউ মেন, মোক বেয়া পাব পাৰা, বাট লাভ ইউ অল মেন। আপোনালোকে ভইচটো শুনিলে আৰু যদি ভইচটো আপোনালোকে চিনি পাইছে বা কাৰ ভইচ শুনিব পাইছে তেনেহ'লে কমেণ্ট বক্সত জনাব। আৰু লগতে বিকাশ চেতিয়া এতিয়ালৈকে কোনো ধৰণৰ ৰিপ্লাই দিয়া নাই, যদিহে ৰিপ্লাই দিয়ে আপোনালোকক মই জনাম এই ভিডিঅ'ত। আৰু লগতে এতিয়া নেক্সট আপডেটটো হৈছে ডিম্পু বৰুৱা আৰু বিকাশ চেতিয়া ৰিলেটেড। তো ডিম্পু বৰুৱা আৰু বিকাশ চেতিয়া এটা নতুন ইণ্টাৰভিউ আহিছে চাগে এন কে দেৱী চাগে পৰ্টেল হ'ব এইটো। তো তাৰ সেইটোক লৈ বিকাশ চেতিয়া এটা আপডেট দিছে, এটা ভিডিঅ' আপলোড কৰিছে। তো সেই সৰু ভিডিঅ' ক্লিপটো চাই লওক। তো গাইজ, আজিৰ ভিডিঅ'টো ইমানেই, যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব।